everyone, good morning. Sautam Naisu Muru in Nati Fidolo, Akakaru Abnalu Haleyase, Amar Bottoman Hale, Aru Aziata normal block, Arambo Korisu, Eco content Nai Hitukane, Rabidin Video, Diahuane, Aru Homo Nuhua Hose, Nane Atipa Utuhe, Ako Hatpanik Hai, Sali Huabo, Hoe, Salavote, Tuponi Gusiza, Nekeru. Hoise Gosu. Oh, Gosu. Kolejua. Zarulo Kolejua. Hey, khuda khaba. Hey. Angor khora dekhi la taiko mane. Angor esi kam kore taiko ডাঙৰ জি গৰ তাকে আৰু ডাঙৰ হৈছে আৰু ভিডিওটো স্কিপ নকৰাকে চাব আৰু ভাল পালে লাইক কৰিব কমেন্ট এটা কৰি দিব আৰু জি গলে সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি দিব তেতিয়াহে মই আগবাহি যাব পাৰিম আৰু আজি কৈছো প্ৰথমতে ইয়া নরমাল ব্লগ আৰম্ভ কৰিছো আৰু সলিক জলপান জলপান খোৱা হোৱাই নাই হৈ ঠিক আপা ধুই আহিছো তাকে জলপান বনাই নাও আৰু তাইকো খোৱাই লওঁ দেখা থাকিম বাৰু লাহে লাহে কি কৰো কি নাই আৰু মই নতুনকে এটা কাম কৰিছো বুলি কৈছিলো যে আজি কম কি কাম কৰিছো তেকে চাই থাকিব ভিডিওটো স্কিপ নকৰাকে চালে গম পাব মই কি কাম কৰিছো তেতে ভিডিওটো চাই থাকক স্কিপ নকৰাকে চাব দেই তালে জলপান বনাই থৈছো তাই খাই লওঁগে মোবাইলটো থাকি গৈছিলে হলে নিবলৈ আহিলো মোৰ পৰা আপোনাকক দেখাম তেকে ব্লগ আৰু আজি মই খাম পইতা ভাত খাই কোনে কোনে ভাল পায় জনাবচোন মই মানে পইতা ভাত খাই খুব ভাল পাওঁ আৰু পইতা ভাত খালে আমাৰ বহুতে উপকাৰী হয় আপোনাকে আপোনালোকে জানেই হয়তো মই ক'ব নালাগে মাজে মাজে খাই থাকিবচোন আপোনালোকেও গৰমৰ বতৰত কিন্তু আজি বতৰটো ঠাণ্ডা তথাপিও খাওঁ আৰু কালি তিয়াই থ'লোঁ সেইটো কাৰণে পানী দি থ'লোঁ আজি খামহে বুলি আজি ৰ'দ নিদিলে সেয়া বৰষুণে দিছে তথাপিও খাই দিম মই যি বতৰ হ'লেও খাই ভালেই পাওঁ খালি গৰমৰ বতৰত খালে পেটটো ঠাণ্ডা কৰি থয় সেয়া জানেই আৰু বহুতকেইটা কাৰণৰ বহুতকেইটা উপকাৰী কাৰণ আছে চাই থাকিব ভিডিঅ'টো কণ্টিনিউ কৰি এফালে সোনমানুৰ জলপান ভাবিছিলোঁ তাইক বাহিৰতে খুৱামগৈ কিন্তু আমাৰ এইটো বাহিৰত থাকি আমনি লাগিলে সেইটো কাৰণে আকৌ ভিতৰলৈ লৈ আহিলোঁ এইফালে আমাৰ সোনমানু আয়ু স্মাইল কৰি দিছে ইচ ৰাম ৰাম আয়ু চকু টিপো মাৰি দিছে অ' ইমান ভাল পায় আপোনালোকক দেখিছে আৰু আমাৰ সোনমানু খেলা বস্তু দেখিছে নাই ফণি এইটো অৰিঅ' জেল পাউডাৰ এইবোৰে খেলি থাকে আমাৰ সোনমানু খেলা বস্তু নেখেলে ইমান আনি থৈছোঁ ন দেহা আনো চকুটি পেটা মাৰি দিয়া দেহা চকুটি পেটা মাৰি দিয়া চকুটি পেটা মাৰি দিয়া মোক কিছ এটা খাই দিয়া মোক কিছ এটা খাই দিয়া কিছ এটা খাই দিয়া কিছ খাই দিছে মোৰ ছোৱালীজনীও এইফালে বাপেকক দেখিলে তাই জলপান নোখোৱা হৈ কৈছে ইমান উৎপতীয়া নহয় এইজনী আমাৰ আৰু গোটেই তিতি বুঢ়ী আহিছা যে কেনে তিতিলা ন শুনিছা নাই তোমাক মোক একেলগতে ভিডিঅ' বনাবলৈ কৈছে ন নবনাবলৈ কেলে কেলে বনোৱা বনাবা আকৌ কেলে বেলেগ লাষ্টলৈকে এই লাষ্টটো কেনেকৈ ভাঙিল জানো ঘৰতকৈ বহুত ভাঙিলোঁ লাষ্টটো অ' তাতা দি থৈ গৈছেগৈ চাপ বাপেক আহিলে এতিয়া মই কাম নাইকিয়া হৈ গ'লো নেকি অঁ হয় নেকি অঁ গ'ল দেখালে দেখিছে কিমান উৎপতীয়া বাপেকক দেখিলে পগলা হৈ যায় মানে তাত আজি চগুলগৈ একদম আদি ফালে আমাৰ মিষ্টাৰ যাবলৈ লৈছে কাণত কি হেডফোন পাপা বাই বাই কৈ দিয়া বাই বাই পাপা নাই নাই পাপা আহিব নহয় চোৱা ইমান ডাৱৰীয়া বতৰ গোটেইখন আৰু তোমাৰ ট্ৰেলাৰখন যে সেনেকৈ পৰি গ'ল গম পাইছা নাই এনেই ডাৱৰীয়া বতৰ ভালেই লাগে বাৰু খালি বোকা পেট পেট পুট পুট কি ধুনীয়া পৰিৱেশ চাওকচোন
সেউজীয়া সেউজীয়া গোটেই সবফালে একদম সেয়া আৰু। পাপা গ'লগে, বাপেক গ'লগে, মনটো বেয়া লাগিছে অ। পাপা কামলৈ গৈছে, আকৌ আহিব দেই। পাপা আহিব, পাপা আকৌ দিয়া, পাপা আকৌ দিয়া, বেয়া লাগি গ'ল মনটো। পাপা মোক চুম এটা দিয়া, কিছ এটা দিয়া, কিছ এটা, কিছ এটা দিয়া, মনটো বেয়া লাগিলে নিদিয়া আৰু এতিয়া। এফালে মৰিচা শাক আৰু আলুগুটি কাটি থৈছে, এয়া ভাজি বনাবলৈ। এফালে পঁইতা ভাত কালি পানীত তিয়াই থোৱা, অকল মইহে খাম, সেইটো কাৰণে এইটোতে কৰি থৈছোঁ আৰু ন শুনো। এয়া দাদা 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 ক'ত যোৱা, পৰিবা আকৌ ভালকৈ খোজকাঢ়া। বাবা পাৰি গৈছে দেই, খোজকাঢ়া আকৌ। বাবা দেখিছে দেখিছে দেখিছে, বাবা বেলেগ গৈছে বেলেগ গৈছে বেলেগ গৈছে। ঘৰৰ ভোট জলকীয়া পকা নাই, এনেকৈ ধুই লওঁ, হাতত গোটেই কুলা লাগিলে দেখিছেনে। এয়া ধুনীয়াকৈ ধুই ল'ম, এইটোতে পানী আছে, খাম পঁইতাৰ ভাতৰ লগত। এইফালে এয়া পঁইতা ভাত, আলু আৰু ডিম পিটিকা, ভোট জলকীয়া আনিছিলোঁ যে, এয়া ভোট জলকীয়াটো কাটি দিছোঁ এনেকৈ। আৰু এইফালে এয়া মৰিচা শাক আলু ভাজি এনেকৈ আৰু খাই দিওঁ, আৰু তেল অকণমান দি দিছোঁ ওপৰত, আৰু দেখাত ভাল হ'বৰ কাৰণে ভোট জলকীয়া এটাও দি দিছোঁ, আৰু এনেকৈ খাই লওঁ। আপোনালোকে চাই থাকিব, এতিয়া হনুমানক খুৱাব লাগিব, হনুমানক খোৱা টাইম হ'ল, আৰু ভিডিঅ'টো বৰ বেছি দীঘল নকৰোঁ। আৰু যোনটো কাৰণত ভিডিঅ'টো বনাইছিলোঁ সেইটো কাৰণটো কৈ দিছোঁ, মই কি কৰি আছোঁ এইকেইদিন, মানে মই কাটিং শিকিব গৈ আছোঁ, কাটিং আৰু চিলাই, সেয়াই আৰু শিকি আছোঁ। হ'ল বাৰু এতিয়া বহুতকেইদিনে হ'ল, ব্লাউজটো মোটামুটি হৈছেগৈ আৰু শিকিবানে, আৰু এইখিনি শিকিব লাগিব, লাহে লাহে গৈ আছোঁ। পাছবেলা 3টা বজাত যাওঁ, আহোঁতে 5:30-6টা বাজি যায়, সেয়াই সেইটোৱে কৰি আছোঁ আৰু এইকেইদিন, সেয়া শিকি আছোঁগৈ। আৰু ভালকৈ শিকি হ'লে মেচিন এটা ল'ব লাগিব, আৰু ঘৰতে চিলাম আৰু এনেকৈ, নিজৰ কাপোৰকেইটা চিলাবলৈ হ'লেও আজিকালিতো 600-800-800লৈকেও লয় এযোৰ কাপোৰ চিলনি, সেয়াই নিজে শিকি ল'লে নিজৰ কাপোৰকেইটাই চিলাবলৈ হ'ব, সেইটো কাৰণে শিকিছোঁগৈ। তাকে সেয়াই ক'বলৈ আছিলে আপোনালোকক, আৰু ভিডিঅ'টো যদি চাই ভাল পালে লাইক এটা কৰি দিব, কমেণ্ট এটা কৰিব কেনেকুৱা লাগিলে, আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। তেন্তে আজিলৈ বাই বাই, আৰু নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম, তেন্তে আজিলৈ বাই বাই।